ৰিবিগাছন বৈ থৈছো, এগি গছৰ বৈ থৈছো, আৰু বৈ থৈছো মিবু চুলাতি। আহিবা ঐ এইবাৰ লিগাঙত। হাই, মই তৰুলতা কুতু, মিচিং অটোনমাস কাউন্সিলৰ উদ্যোগত 21 ফেব্ৰুৱাৰীৰ পৰা 24 ফেব্ৰুৱাৰীলৈকে খানাপাৰা গণেশ মন্দিৰ খেলপথাৰত অনুষ্ঠিত হ'ব মিচিং হেণ্ডলুম এক্সপো। এই মিচিং হেণ্ডলুম এক্সপোলৈ আহক, ক্ৰয় কৰক আৰু মিচিং হস্ততাঁত বস্ত্ৰশিল্পৰ উপভোগ কৰক। নমস্কাৰ।